শৰতৰ শুভ বলুকাৰে ধৰালৈ আগমন ঘটিছে দেৱী দুৰ্গাৰ। ইতিমধ্যে দেৱী দুৰ্গাৰ পূজা উপলক্ষে প্ৰস্তুতি প্ৰায় চলি আছে। মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ৰণথলী অঞ্চলত, আৰু এই ৰণথলী অঞ্চলতো বিগত বৰ্ষসমূহৰ দৰে উৎপল বনিয়াৰ নিজ বাসগৃহত যি বিশিষ্ট ব্যৱসায়ী উৎপল বনিয়াৰ নিজ বাসগৃহত যি পূজা আয়োজন কৰা, সেই পূজা এবাৰ আয়োজন কৰা হৈছে। এইবাৰ চন্দ্ৰযানৰ আহিত ইয়াত মণ্ডপ নিৰ্মাণ কৰা হৈছে। মোৰ সতীৰ্থ সামগ্ৰিক ইয়াৰ পৰিৱেশ দেখুৱাবলৈ আহ্বান জনালোঁ, যিহেতু বৰ্তমান পূৰ্ণগতিত নিৰ্মাণ কাৰ্য চলি আছে। চন্দ্ৰযানৰ আৰ্হিত তেওঁলোকে যি মূল গেট, সেই পূজাৰ মূল গেট, সেই মূল গেট নিৰ্মাণ কৰিছে। পূৰ্বৰ দৰে তেওঁলোকে এইবাৰো দুৰ্গা পূজাৰ আয়োজন কৰিছে। আৰু মোৰ সতীৰ্থই দেখুৱাইছে যি চন্দ্ৰযান, সেই চন্দ্ৰযানৰ আহিত এইবাৰ মূল গেটখন নিৰ্মাণ কৰা হৈছে। তাৰ ভিতৰৰ তাৰকাগৃহ আদি বিভিন্ন ধৰণৰ সমাহাৰ থাকিব। আৰু দুৰ্গা পূজাৰ সপ্তমী দিনৰ পৰা নৱমী দিনলৈকে বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যসূচী ইয়াত অনুষ্ঠিত হ'ব। আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ, ইতিমধ্যে যি চন্দ্ৰযানৰ আহিত আটক ধুনীয়াকৈ মূল মণ্ডপ নিৰ্মাণ কৰি তোলা হৈছে। পূজালৈ মাথো কেইটামান দিন বাকী আছে, আৰু বৰ্তমান পূৰ্ণগতিত ব্যস্ত হৈ পৰিছে ইয়াৰ কাৰিকৰসকল, যিহেতু দিনে ৰাতিয়ে কাম কৰিছে। ইতিমধ্যে তেওঁলোকৰ 80% কাম প্ৰায় সম্পূৰ্ণ হৈ উঠিছে, আৰু কিছু শতাংশ বাকী আছে। দুগদুগীৰ প্ৰতিষ্ঠাতা উৎপল বনিয়াৰ নিজা উদ্যোগত এই পূজাখনি ৰণথলী অঞ্চলত অনুষ্ঠিত হৈ আহিছে বিগত বৰ্ষসমূহতে। এইবাৰো তেওঁলোকে আয়োজন কৰিছে। মোৰ লগত উৎপল বনিয়া আছে, যিহেতু পূজালৈ মাথো কেইটামান দিন বাকী, কেনেকুৱা প্ৰস্তুতি আপোনালোকৰ? কেনেকুৱা পূজা চলি আছে আচলতে প্ৰস্তুতি? আৰু এইবাৰ আমি এটা থিম তৈয়াৰ কৰিছিলোঁ, যিহেতু আমাৰ গোটেই ভাৰতে সমগ্ৰ বিশ্বই জানিছিল চন্দ্ৰযান থিক লৈ, সেইকাৰণে আমি চন্দ্ৰযান থিৰ আৰ্হি মূল দুৱাৰখন আমাৰ কৰা হৈছে। আৰু তাৰ ভিতৰভাগত আমি তাৰকগৃহটো আমি দিবলৈ চেষ্টা কৰিছোঁ, যাতে আমাৰ সৰু সৰু ল'ৰা ছোৱালী বা যুৱ প্ৰজন্মই যাতে তাৰকগৃহত গ্ৰহ নক্ষত্ৰৰ বিষয়ে অলপমান জ্ঞাত হওক, আৰু চন্দ্ৰৰ পিছত যিদৰে প্ৰজ্ঞানৰ বিক্ৰমে কেনেদৰে চন্দ্ৰ পিছত অৱতৰণ কৰিছিলে, সেই গোটেই বস্তুবোৰ আমি ইতিমধ্যে সকলোবোৰ জাগ্ৰত কৰি তুলিছোঁ। আৰু সকলোতকৈ ভাল লগা এটা দিশেই হ'ব এই দুগদুগী পূজা মণ্ডপৰ, সেইটো হৈছে আমি কোনো ধৰণৰ বাহিৰৰ কাৰিকৰ বা কোনো ধৰণৰ কলকাতা বা বিদেশৰ কোনো ধৰণৰ কাৰিকৰ আমি অনা নাই, কেৱল আমাৰ ওচৰৰ স্থানীয় যুৱক, অসমীয়া যুৱক অঞ্জনে গোটেই কামখিনি কৰিছে। আৰু তাত কোনো ধৰণৰ ইয়াত আকৌ প্লাষ্টিকো আমি সম্পূৰ্ণভাৱে বৰ্জন ৰাখিছোঁ, সম্পূৰ্ণভাৱে কাঠ, তক্তা, তেনেকুৱা বিভিন্ন ধৰণৰ মেটেৰিয়েল আমি ইউজ কৰিছোঁ। আৰু দুগদুগী দুৰ্গা পূজা মণ্ডপৰ সকলোতকৈ বিশেষত্বটো হৈছে অসমীয়া গহনা, আৰু যিহেতু অসমীয়া গহনাক লৈ আমি বিশ্বৰ এটা সপোন দেখোঁ, বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা, আৰু অসমীয়া গহনাও দুৰ্গা মাৰ শ্ৰীচৰণ আমি অসমীয়া গহনা ৰাখিছোঁ। প্ৰতিমা হয়, প্ৰতিমা, প্ৰত্যেকগৰাকী প্ৰতিমা, বিশেষকৈ লক্ষী, সৰস্বতী আমি অসমীয়া গহনা দিছোঁ, আৰু আনকি গণেশ আৰু কাৰ্তিককো আমি অসমীয়া গহনা ঠিক কৰিছোঁ। আৰু তাৰ উপৰি আমি বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আছে, আৰু সপ্তমীৰ দিনা নীলমণি বৰা পৰিচালিত মহাভাৰতৰ মা স্থানীয় যুৱকসকলে কৰিব, আৰু অষ্টমীৰ দিনা ব্ৰহ্মপুৰ আঞ্চলিক হৰিভকতৰ নামতি দলৰ দ্বাৰা দিহানাম অনুষ্ঠান আছে, আৰু নৱমীৰ দিনা বিশেষকৈ চন্দ্ৰাৱলী যি শিল্পী সমাজ আছে, সম্ভাৱ্য অসমে চিনি পায় এটা বিশেষ আছে সেই চন্দ্ৰাৱলী শিল্পী সমাজৰ, সেই শিল্পী সমাজৰ দ্বাৰা শ্ৰীকৃষ্ণৰ যি প্ৰথমৰ পৰা আচলতে দৈৱিকীৰ বিয়া হোৱাৰ পৰাকে ৰাসৰ প্ৰায়খিনি খণ্ড আমি ইতিমধ্যে চেষ্টা কৰি আছোঁ, কাম চলি আছে। হয়, ধন্যবাদ। ইতিমধ্যে কাম চলি আছে, আৰু যিহেতু বিশ্বৰ বুকুত ভাৰতে প্ৰতিষ্ঠা কৰিছে চন্দ্ৰযানে যি গৌৰৱ, সেই গৌৰৱ ইয়াত এই আৰ্হিত দেখুওৱা হৈছে। আৰু তাৰ লগে লগে যিসমূহ প্ৰতিমা হয় দেৱী দুৰ্গাকে ধৰি যিসমূহ প্ৰতিমা হয়, প্ৰতিমাত অসমীয়া গহনা পৰিধান কৰা হ'ব। আৰু এটা কথা ক'ব লাগিব যে কোনো বাহিৰৰ কাৰিকৰ নহয়, স্থানীয় নগাঁৱৰ ননৈ অঞ্চলৰ এজন স্থানীয় যুৱকে এই যি দুৰ্গাৰ মণ্ডপ, সেই দুৰ্গা পূজাৰ মণ্ডপ নিৰ্মাণ কৰি আছে। অঞ্জন আমাৰ লগত আছে, অঞ্জনৰ লগত পোনে পোনে কথা পাতিম। কেনেধৰণে এই ভাৱ আহিলে আচলতে? এই ভাৱটো আহিল মানে আমি যেতিয়া চন্দ্ৰযান গৈছিলে তেতিয়া আমি চিন্তা কৰিছিলোঁ যে এবাৰ দুৰ্গা পূজা, দুগদুগী দুৰ্গা পূজা মণ্ডপটো আমি চন্দ্ৰযান আৰ্হিৰে বনাম। তো সেইধৰণে আমি উৎপলাৰ লগত আলোচনা কৰি তেনেধৰণে আমি কামটো আৰম্ভ কৰিছোঁ। কিমান দিন লাগিছে? প্ৰায় 20 দিন কাম চলি আছে আমাৰ দিনে ৰাতিয়ে, আৰু 3-4 দিন কাম কৰিলে আমি সমাপ্ত কৰিব পাৰিম। কিমানজন কাৰিকৰ বৰ্তমান? আমি প্ৰায় 6 জন মানুহে কাম কৰি আছোঁ। মানুহৰ সংখ্যাটো কমাই লৈছোঁ যিহেতু কামটো আমাৰ দীঘলীয়াকৈ কৰা হৈছে, আৰু কামটো ওলাবলৈ অলপ সময় লগা হ'ব, সেইবাবে আমি কাৰিকৰ হ'ল আমাৰ থলুৱা ভাল কাম কৰা মানুহ আনি পেলাই আমি কাম কৰি আছোঁ। দিনে ৰাতিয়ে চাগে ব্যস্ত হ'ব? হয়, দিনে ৰাতিয়ে ব্যস্ত হৈছোঁ। হয়, এয়া আছিল অঞ্জন। মই যদি সম্ভৱ হয় মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনালোঁ সামগ্ৰী ভিতৰৰ যি পৰিৱেশ, পূজা মণ্ডপৰ ভিতৰৰ যি পৰিৱেশ, সেই পৰিৱেশ আচলতে এক তাৰকাগৃহৰ সদৃশ এক পৰিৱেশ ইয়াত নিৰ্মাণ কৰা হৈছে। ইয়াতে দেৱী দুৰ্গাৰ প্ৰতিমা স্থাপিত কৰা হ'ব। অঞ্জনক মই অঞ্জন, এই ভিতৰৰ যি পৰিৱেশ, ভিতৰত আচলতে কেনেকুৱা ধৰণৰ? আমি ভিতৰতো তাৰকাগৃহৰ অকণমান আৰ্হি দেখাবলৈ চেষ্টা কৰিম, আৰু তাৰোপৰি আমি চন্দ্ৰ পৃষ্ঠত যেনেকৈ বিক্ৰম আৰু প্ৰজ্ঞানৰ মানে অৱতৰণ হৈছিল ঠিক তেনেধৰণে কৰিবলৈ চেষ্টা কৰি আছোঁ।
মানে সকলো অত্যাধুনিক হ'ব অত্যাধুনিক হ'ব হয় হয় এয়া আচলতে আজি দুগদুগী পূজা আচলতে অকলমনিয়াৰ প্ৰচেষ্টাত বিগত কেইবাবছৰ ধৰি ৰণথলীত এখনি পূজা অনুষ্ঠিত হৈ আছে একমাত্ৰ পূজা বুলি ক'ব লাগিব ৰণথলী হাৰ ৰণথলী সেই পূজাখনে নগাঁও জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে প্ৰত্যেকবাৰে বিভিন্ন আকৰ্ষণীয় মণ্ডপ তেওঁলোকে ইয়াতে মণ্ডপ ইয়াত দেখিবলৈ পোৱা যায় আৰু তেওঁলোকৰ এই মণ্ডপ চাবলৈ দূৰ দূৰণিৰ পৰা আহি ৰাইজ আহি উপস্থিত হৈছে আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয় এইবাৰো তেওঁলোকে যি ভাৰতৰ গৌৰৱ আচলতে কিছুদিনৰ পূৰ্বে বিশ্বৰ বুকুত ভাৰতে যি গৌৰৱ কঢ়িয়াই আনিছিল সেই গৌৰৱক এইবাৰ তেওঁলোকে পূজা মণ্ডপত দেখুৱাব বিচাৰিছে আৰু চন্দ্ৰযানৰ আহিত তেওঁলোকে মণ্ডপ নিৰ্মাণ কৰি উলিয়াইছে এতিয়াও নিৰ্মাণৰ কাম প্ৰায় আমাক জানিবলৈ দিছে যে 80% হৈছে আৰু 2-3 দিনৰ ভিতৰত তেওঁলোকৰ সম্পূৰ্ণ কাম শেষ হৈ উঠিব আৰু এনেদৰে বৰ্তমান তেওঁলোকে যি চন্দ্ৰযান সেই চন্দ্ৰযানৰ আহিত মণ্ডপ নিৰ্মাণ কৰি আছে আৰু যিসমূহ প্ৰতিমা হ'ব সেই প্ৰতিমাটো তেওঁলোকে অসমীয়া গহনা যিহেতু দুগদুগী অসমীয়া গহনাৰ বাবে বিখ্যাত গোটেই অসম বিখ্যাত গহনা তেওঁলোকৰ যি প্ৰতিমা সেই প্ৰতিমাত পৰিধান কৰা হ'ব আৰু বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যসূচী সপ্তমী দিনৰ পৰা নৱমী দিনা পৰ্যন্ত বিভিন্ন ধৰণৰ থলুৱা সাংস্কৃতিক অনুষ্ঠান ইয়াত আয়োজন হ'ব বুলি উদ্যোক্তাসকলে আমাক জানিবলৈ দিছে।